বন্ধুবান্ধৱীসকল, 8 ছেপ্টেম্বৰত বিয়লি 4 বজাত সংঘটিত হ'ল এটি শোকাব নাও দুৰ্ঘটনা। ব্ৰহ্মপুত্ৰৰ বুকুত ডুবিল মা কমলা নামৰ ফেৰীখন, যিটো দুৰ্ঘটনাত বহু লোকৰে প্ৰাণ ৰক্ষা পৰিল যদিও বহু লোকৰো প্ৰাণ হেৰুৱালে আৰু এতিয়াও বহু লোক উদ্ধাৰ হ'বলৈও বাকী আছে। এই নাও দুৰ্ঘটনাটোৰ কিছু মৰ্মাহক দৃশ্য আপোনালোকক আজি এই ভিডিঅ'টিৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আরে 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 এই তো যাবো।